মেষ রাশি, আপোনাৰ ক্ষিপ্ৰ গতিত সিদ্ধান্ত গ্ৰহণ কৰা পদক্ষেপৰ দ্বাৰা আপোনাক আজি অনুপ্ৰাণিত কৰিব বুলি কৈছে। আপুনি যদি আজি দিনটোত কিবা এটা পৰিস্থিতিত পৰি পেলাই খুব বেছি সোনকালে আপুনি সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হয়, ভাবিবলৈ হয়তো আপোনাৰ হাতত খুব কম সময় থাকিব পাৰে, তো তেনে পৰিপ্ৰেক্ষিতত আপুনি আজি দিনটোত সেই সিদ্ধান্তটো লৈ পেলাই নিজে এক আনন্দ অনুভৱ কৰিব পাৰে বুলি কৈছে। এক ভাল প্ৰতিফলন দেখিবলৈ পাব। সাফল্য অৰ্জনৰ কাৰণে সময়ৰ লগে লগে আপোনাৰ ধাৰণাবিলাক আপুনি প্ৰয়োজন অনুসৰি পৰিৱৰ্তন কৰি অহাটো খুবেই প্ৰয়োজন। কাৰণ আগতে যিটো বস্তু চলিছিলে বা সেইটো বস্তু হয়তো আজি দিনটোত অলপমান বেলেগ পদ্ধতিৰে চলে, আৰু আপোনাকে সেইটো বুজাব বিচাৰিছে যে আপুনি যোনটো কাম কৰি আছে বা যোনটো বিষয়ৰ লগত জড়িত সেই কামটো আপুনি এনেকুৱাকৈ কৰক যাতে ভাল এক প্ৰতিফলন সেই কামটোৰ জৰিয়তে দেখিবলৈ পায় বা সফলতা অৰ্জন কৰিব পাৰে। ই আপোনাৰ কাম কাজৰ ক্ষেত্ৰত ভাল প্ৰতিফলন দেখুৱাব, লগতে আপোনাক এটা নতুন ব্যক্তিত্ব গঢ় দিব পাৰে বা আপোনাৰ কাম কাজখিনিৰ জৰিয়তে ভাল এক প্ৰতিফলন দেখুৱাবলৈ সক্ষম হ'ব পাৰে আৰু আপোনাক সমৃদ্ধ কৰি তুলিব। আজি আপোনাৰ সন্মুখত অনেক আৰ্থিক স্কিম দেখা দিব পাৰে, কিন্তু সকলোফালে ঢাল নাখাব। আপোনাৰ সেই আৰ্থিক আঁচনিবিলাক ভালদৰে ধ্যান দিয়াটো খুবেই প্ৰয়োজনীয়। আৰু লগতে আজি ঘৰত সংবেদনশীল সমস্যাবোৰৰ সমাধান কৰাত আপোনাৰ বুদ্ধি প্ৰয়োগ কৰাৰ প্ৰয়োজনবোৰ আহি পৰিব পাৰে বুলি কৈছে। আপোনাৰ যোনখিনি সংবেদনশীল অৰ্থাৎ যোনখিনি আপোনাৰ কাৰণে খুবেই বেছি এক হয়তো কষ্টদায়ক বা ক'বলৈ গ'লে প্ৰত্যাহ্বানমূলক যদি কিবা তেনেকুৱা ধৰণৰ সমস্যা আপোনাৰ সন্মুখত দেখা দিয়ে, আপোনাৰ ঘৰখনলৈ দেখা দিয়ে, তো আপুনি সেইটো বুদ্ধি প্ৰয়োগ কৰি পেলাই ভালদৰে কেনেকৈ সেইটো আৰু আগবঢ়াই নিব পাৰি সেইটোৰ ক্ষেত্ৰত ধ্যান দিয়াটো প্ৰয়োজনীয়। আজি আপোনাৰ ভালপোৱাৰ মাজত কোনো সোমোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। আজি দিনটোত আপোনাৰ প্ৰেমৰ সম্পৰ্কৰ ক্ষেত্ৰত ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন, যাতে কোনো খেলি মেলি বা তেনেকুৱা ধৰণৰ পৰিস্থিতি যাতে সৃষ্টি নহয়। আজি কৰা যৌথ বিনিয়োগ আপোনাৰ কাৰণে লাভদায়ক হ'ব, যদিও আপোনাৰ বন্ধুৰ কাৰণে হয়তো অকণমান আজি দিনটোত সমস্যা দেখা পাব পাৰে বুলি কৈছে। সমস্যা দেখাৰ সম্ভাৱনা আছে। যদি আপুনি খৰচৰ দ্বাৰা মন আপোনাৰ আজি দিনটোত যদি খৰচ বেছি হয় বা ইনে দৰাচলতে আপোনাৰ যদি খৰচ বেছি হ'লে মন বেয়া হয়, তেনেহ'লে আজি দিনটোত আপোনাৰ খৰচৰ পৰিমাণ কম কৰাৰ পৰা বিৰত অৰ্থাৎ কম কৰাৰ ক্ষেত্ৰত ধ্যান দিবলৈ কৈছে, যাতে বেছিকৈ খৰচ নহওক আৰু মনটো যাতে আপোনাৰ বেয়া পৰিস্থিতি দেখা নিদিয়ক। আপুনি পাৰিবাৰিকভাৱে এটি সুন্দৰ আজি দিনটো পাৰ কৰিব পাব, কিন্তু আপোনাৰ শাৰীৰিক ক্ষেত্ৰখনত অলপ সমস্যা আজি দিনটো দেখা দিব পাৰে, গতিকে শাৰীৰিক ক্ষেত্ৰখনত ভালদৰে ধ্যান দিয়াটো প্ৰয়োজনীয়। সমাধান অনুসৰি আজি দিনটো পৰাপক্ষত কলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক। এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে কলা। বৃষভ ৰাশি, আপোনাৰ ওপৰত আজি দিনটোত যি কাম কাজ কৰিব সেই কাম কাজখিনিৰ কাৰণে বহুতো মানুহে হয়তো আশা ভৰসা জড়িত কৰি ৰাখিব পাৰে বুলি কৈছে। গতিকে আজি দিনটোত আপুনি যিখিনি কাম কৰে বা যিখিনি বস্তু আপোনালোকে আজি দিনটোত জড়িত হ'ব সেইখিনি ক্ষেত্ৰত খুব ভালদৰে সিদ্ধান্ত গ্ৰহণেই হওক বা কাম কাজখিনিয়ে হওক কৰিবলৈ চেষ্টা কৰিব। যিমানখিনি গুৰুত্ব আপোনালোকে প্ৰদান কৰিব লাগে সেই গুৰুত্বখিনি নিশ্চয়কৈ প্ৰদান কৰিবলৈ কৈছে। বিনিয়োগৰ পৰামৰ্শ ক্ষেত্ৰত কাৰোবাৰ পৰা পৰামৰ্শ লোৱাৰ আগত ভালকৈ ভাবি চিন্তি ল'বলৈ কৈছে। অৰ্থাৎ এইটো কৈছে যে যদি বিনিয়োগ কৰিবলৈ যায় আৰু যদি বিনিয়োগৰ ক্ষেত্ৰত ভাবে যে অকণমান খেলি মেলি হৈছে, কাৰোবাৰ সৈতে কিবা এটা কথা পাতি পেলাই কেনেকৈ কি বিনিয়োগ কৰিব লাগে তাৰ বিষয়ে জানি লওঁ, তো ভাল মানুহৰ সৈতে পৰামৰ্শ ল'বলৈ কৈছে যাতে বেয়া প্ৰতিফলন দেখিবলৈ নাপায়। আপোনাৰ প্ৰিয়জনৰ লগত আজি কোনো মন ভাল লগা ক্ষেত্ৰত ওলাই যাওক বুলি কৈছে, ভাল ফল পাব। এক ভাল প্ৰতিফলন আপোনাৰ মানসিকভাৱে বা মনৰ ক্ষেত্ৰত দেখিবলৈ পাব। ই আপোনাৰ প্ৰিয়জনৰ মনৰ পৰিৱৰ্তন আনিব, লগতে আপোনাৰ মাজত যিখিনি ভুল বুজাবুজি আছে সেই ভুল বুজাবুজিবিলাকৰো
ভাল কৰাব বুলি কৈছে। আপোনাৰ যদি ধাৰণা হয় যে আপুনি কিবা এটা কাম কৰিবলৈ আগবাঢ়ি গৈছে আৰু তাত আপোনাক বহুত মানুহৰ সহায় সহযোগিতা লাগিব, আপুনি সেই কামটো অকলে কৰিবলৈ ভয় কৰি থাকে, তো আজি দিনটোত যদি আপুনি এবাৰ সেই কামটোত হাত দিয়ে তেতিয়া আপুনি গম পাব যে হয় সেই কামটো এনেকুৱা নহয় যে বহুত মানুহ জড়িত হ'ব, খুব কম সংখ্যক মানুহ বা আপুনি ভবা ধৰণেও অকলেও কৰিব পাৰিব পাৰে। অৰ্থাৎ কেতিয়াবা এনেকুৱা কাম কিছুমান থাকে যে আমি ভাবি থাকোঁ বহুত বেছি আমাক বস্তু লাগিব বা বহুত বেছি আমাক মানুহ লাগিব, তেতিয়াহে কামটো আৰম্ভ কৰিব পাৰিম। কিন্তু দৰাচলতে সেইটো ক্ষেত্ৰত আপুনি অকলেও বা বহুত বেছি বস্তু নোহোৱাকৈ আৰম্ভ কৰিব পৰা যায়। গতিকে আপোনাৰ ক্ষেত্ৰত আজি দিনটো তেনেকুৱা কিছু অনুভৱ কৰিব পাৰে। ঘৰত যদি আপুনি ভাবে যে কিবা শুভ অনুষ্ঠান পাতোঁ বুলি বা কিবা আজি দিনটোত ঘৰত আপোনাৰ শুভ অনুষ্ঠান হয়তো সম্পাদিত হ'বও পাৰে, আপোনাৰ বিবাহিত জীৱনক লৈ কোনো পৰিকল্পনা কৰিব গৈছে, যদি আপোনাৰ কোনো ধৰণৰ সমস্যা বা আপোনালোকৰ সুখ কমা যেন আপোনালোকে অনুভৱ কৰিছে, তো তেনে পৰিপ্ৰেক্ষিতত আজি দিনটোত আপোনালোকৰ পাৰিবাৰিক ক্ষেত্ৰখনত ধ্যান দিয়ক যাতে এক ভাল প্ৰতিফলন দেখিবলৈ পায়। সমাধান অনুসৰি পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক, পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰঙিছে ৰঙা। মিথুন ৰাশি, আপোনাৰ আৱেগপ্ৰৱণ স্বভাৱৰ কাৰণে আপোনাৰ আজি স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে, গতিকে বেছি আৱেগিক হৈ নপৰিব, আপোনাৰ আৱেগপ্ৰৱণতাটোক সামৰি ৰাখিবলৈ চেষ্টা কৰিব যাতে স্বাস্থ্যৰ ক্ষেত্ৰত ই বেয়া প্ৰভাৱ নেপেলায়। আপোনাৰ পৰিকল্পনা কামৰ বাবে আপোনাৰ ক্ষেত্ৰত টকাৰ অভাৱে দেখা দিব পাৰে বুলি কৈছে, গতিকে আপুনি যদি কিবা এটা পৰিকল্পনা কৰে সেই পৰিকল্পনাটোৰ ক্ষেত্ৰত কোনো ধৰণৰ যাতে আপোনাৰ টকাৰ অভাৱে দেখা নিদিয়ে তাৰ কাৰণে আপুনি আগতীয়াকৈ নিজকে প্ৰস্তুত কৰি তুলিব। অৰ্থাৎ টকাৰ সমস্যা যদি দেখিবলগীয়া আছে নিশ্চয়কৈ দেখিবই, কিন্তু নিজকে প্ৰস্তুত কৰি ৰাখিবলৈ কোৱা মতলব এইটো যে আপুনি নিজকে এইটো কৰি ৰাখক যাতে টকা কমিলেও ক'ৰবাৰ পৰা ক'ৰবাৰ নহ'লেও যোগাৰ কৰি পেলাই আপুনি যাতে কামটো চলাই নিব পাৰে বা কোনো ধৰণৰ বাধা নথকাকৈ যাতে কামটো আগবঢ়াই নিবলৈ সক্ষম হয় তাৰ কাৰণে নিজকে প্ৰস্তুত কৰি তোলক। কাৰণ যদি মনত আপোনাৰ সাহস থাকে তেতিয়াহে হয়তো অৰ্ডৰৰ পৰা হ'লেও আপুনি মিলাই মেলি কামটো কৰিবলৈ সক্ষম হ'ব, সাহসটোৱে মুখ্য বস্তু। আপোনাৰ পৰিকল্পনা কামৰ বাবে টকাৰ অভাৱ দেখা দিব পাৰে, সেইটো মই কৈছিলোঁ, ক্ষমা কৰিব। আৰু লগতে কৈছে যে আপোনাৰ মানসিকভাৱে প্ৰভাৱ বৃদ্ধি হোৱাৰ সম্ভাৱনাও আছে, গতিকে কাম কাজখিনি আজি দিনটোত বাছনি কৰোঁতে অৰ্থাৎ কোনটো কাম কৰিব, ক'লৈ যাব, ক'লৈ নাযায়, তো সেইটো আজি দিনটোত খুবেই ভালদৰে ধ্যান দিব কাৰণ মানসিকভাৱে প্ৰভাৱ পৰিব পাৰে। আত্মকৰুণৰ সৈতে ইমানকৈ নিয়োজিত নহ'ব আজি দিনটোত, এইটো কৈছে যে কিছুমান কাম আপুনি মনৰ আনন্দৰ বাবে যদি কৰে তো সেই মনৰ আনন্দৰ কাৰণে কৰা কামটোৰ ক্ষেত্ৰত ইমানেই বেছি আপুনি জড়িত হৈ নপৰিব যাতে অকল আনন্দহে লভি থাকে, বেলেগ কামবোৰ যাতে আপোনাৰ থাকি নাযায়, তো তেনেকুৱাকৈ নিয়োজিত হ'বলৈ হাক দিছে। আজি আপোনাৰ প্ৰেমিক নাইবা প্ৰেমিকাৰ লগত যদি ক'ৰবাত ওলাই যায় বা তেওঁলোকৰ লগত যিকণ সময় কথা বতৰা পাতিব, তো সেই সময়কণত এনেকুৱা কিছু কথা নক'ব যাতে আপোনাক আপোনাৰ প্ৰেমিক নাইবা প্ৰেমিকাই কিবা ধৰণৰ অভিমান বা তেনেকুৱা ধৰণৰ খং কৰিব পাৰে। কোনো মূল্যৱান উদ্যোগত যদি আপুনি কাম কৰোঁ বুলি ভাবে বা যদি কোনোবা অৰ্থাৎ কোনোবা ব্যক্তিৰ সৈতে কিবা কামত একেলগ হৈ পেলাই চুক্তিবদ্ধ হ'ব বিচাৰে কাম কাজৰ ক্ষেত্ৰত, তেন্তেহ'লে ভালকৈ চাই চিতি আগবাঢ়িবলৈ কৈছে আজি দিনটোত। আৰু আজি দিনটোত হয়তো আপুনি আপোনাৰ কোনো পুৰণা বন্ধু বা পুৰণা কোনো মানুহ হওক, চিনাকি মানুহ হওক লগ পাব পাৰে বা তেওঁলোকৰ সৈতে কথা বতৰা হ'ব পাৰে। আজি আপোনাৰ পত্নীৰ লগত বা আপোনাৰ স্বামীৰ লগত পুৰণা কিছুমান কথা অৰ্থাৎ আগৰ দিনৰ আপোনালোকে প্ৰথম লগ পোৱাৰ দিনৰ কথা বা তেনেকুৱা ধৰণৰ পুৰণা কিছুমান কথা যদি পাতে তো সেই কথাখিনি আপোনালোকৰ মাজত ভাল এক ভাৱ আনিব, কিন্তু তথাপিতো কিছুমান বিষয়ত হয়তো আপোনালোকৰ মাজত মনোমালিন্য হোৱাৰ সম্ভাৱনা আছে। সমাধান অনুসৰি আজি দিনটোত পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক, পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত
সন্ধিয়া বা বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে ৰঙা। কৰ্কট ৰাশি কৈছে যে আপোনাৰ আজি দিনটোত শাৰীৰিক মনোবল বজাই ৰখাৰ কাৰণে আপুনি যিমান পাৰে খেলা ধূলা, অৰ্থাৎ যোনসকলে খেলা ধূলা কৰিব পাৰে বা কৰি আছে তেওঁলোকে সেইটো কৰক, আৰু যোনসকলে খেলা ধূলা নকৰে তেওঁলোকে অকণমান দৌৰা বা অকণমান খোজকঢ়া, ঘৰ বাৰীয়ে ঘাটে কিবা কোৰ মৰা তেনেকুৱা ধৰণৰ কিছুমান কাম কাজ কৰিবলৈ কৈছে। কাৰণ সেইখিনি কাম কাজে আপোনাৰ শৰীৰটো গৰম কৰি তুলিব আৰু শাৰীৰিকভাৱে এক ভাল প্ৰতিফলন হয়তো দেখুৱাবলৈ সক্ষম হ'ব। বৰ্তমান যি সময় হৈছে আমি শাৰীৰিকভাৱে খুবেই বেছি যত্ন হোৱাটো প্ৰয়োজনীয়। আৰু কৈছে যে আপুনি বেলেগৰ ওপৰত বা ক'বলৈ গ'লে অদৰকাৰী কিছুমান কামত বেছিকৈ খৰচ নকৰিব। যদি কোনো দুখীয়া মানুহক সহায় কৰিব পাৰিছে তেতিয়া নিশ্চয়কৈ কৰক। খুজনীয়া মগনীয়াক দিছে সেইটো অদৰকাৰী খৰচ নহয়, কিন্তু ইনেও অভাৱত ক'ৰবাত পাৰ্টি কৰিছে বা তেনেকুৱা ধৰণৰ কিছুমান খৰচ যোনখিনি নকৰিলেও হয় তো সেইখিনি কৰিবলৈ হাক দিছে। আৰু আপোনাৰ যদি কোনো সন্তান আছে সেই সন্তানৰ অসুস্থতাৰ কাৰণে মানসিকভাৱে আপুনি হয়তো দুৰ্বল হৈ পৰিব পাৰে বা ভাগি পৰিব পাৰে যদিহে তেওঁ, অৰ্থাৎ আপোনাৰ সন্তানৰ কিবা বেমাৰ আজাৰ হৈ আছে। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে ইটোৱে সিটোক দিয়া দুখখিনিৰ পৰা আঁতৰি চলিবলৈ কৈছে যাতে সেইখিনিয়ে আপোনালোকৰ মাজত বেয়া সময় অৰ্থাৎ কঢ়িয়াই নানক। আপুনি আজি কোনো অসুবিধাত পৰিলে আপোনাৰ সমস্যাৰ সমাধানৰ কাৰণে আপোনাৰ সামৰ্থ্য ব্যৱহাৰ কৰিবলৈ কৈছে, কাৰণ আপোনাৰ সেইটো ক্ষমতা আছে যে আপুনি সমস্যাটো কেনেকৈ বুদ্ধি লগাই সমাধান কৰিব পাৰে। ইয়াৰ জৰিয়তে ব্যৱসায়িকভাৱে আপোনালোকৰ যথেষ্টখিনি সহায়ক হ'ব। আপোনাৰ স্ত্ৰী বা স্বামীৰ কোনো সত্য কথা হয়তো আজি দিনটোত জানিব পাৰে, অৰ্থাৎ কিছুমান অভ্যাসৰ বিষয়ে বা কিছুমান বস্তু জানিবলৈ পাব পাৰে। সমাধান অনুসৰি পৰাপক্ষত নীলা ৰঙৰ বস্ত্ৰ পৰিধান কৰক। পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে নীলা। সিংহ ৰাশি, আপুনি আপোনাৰ শাৰীৰিক অৱস্থাক লৈ ভালকৈ গুৰুত্ব প্ৰদান কৰিব আজি দিনটোত, কাৰণ শাৰীৰিকভাৱে গুৰুত্ব দিয়াটো আপোনাৰ ক্ষেত্ৰত খুবেই প্ৰয়োজন আজি দিনটোত, যাতে শাৰীৰিকভাৱে যি আহি আজি দিনটোত অসুস্থতা আহিবলগীয়া আছে বা সেই বিষয়খিনিয়ে যাতে আপোনাক ঢুকি নাপায় তো তাৰ কাৰণে আপুনি নিজে ভালদৰে যত্ন হৈ থকা অৰ্থাৎ যত্ন লৈ থকাটো প্ৰয়োজনীয়। আজি অধিক আৰ্থিকভাৱে খৰচ নকৰিব, অধিক খৰচ কৰাৰ পৰা আজি দিনটোত বিৰত থাকক। পৰিবাৰ আৰু বন্ধুৰ সৈতে ভাল সময় পাৰ হ'ব বুলি কৈছে, এক ভাল সময় আজি দিনটোত পাৰ কৰিব পাৰিব। আপোনাৰ পত্নীৰ সৈতে হওক বা যদি আপুনি বন্ধুৰ লগত সময় কটায় সেই বন্ধুৰ সৈতে হওক, যোনে আপোনাৰ ওচৰত অধিক সময় দিয়ে বা আপোনাৰ বিষয়ে ভাল চিন্তা কৰে তেওঁলোকৰ কথা ভালকৈ আজি দিনটোত ধ্যান ৰাখিবলৈ কৈছে। কাৰণ আপোনাক ভালপোৱা ব্যক্তিসকলৰ বিষয়ে বা আপোনাৰ বিষয়ে ভাল চিন্তা কৰা যোনসকল মানুহ আছে তেওঁলোকৰ বিষয়ে ভাল চিন্তা কৰাটো আপোনাৰ এক দায়িত্ব, কাৰণ সেইসকল মানুহে হয়তো বিপদৰ সময়ত আপোনাৰ কাষত থিয় দিব। কাৰোবাৰ কাৰণে আজি দিনটোত যদি ভ্ৰমণ কৰিবলগীয়া আছে সেই ভ্ৰমণৰ কাৰ্যকালটো ভাল লাভদায়ক হ'ব বুলি কৈছে, কিন্তু ভ্ৰমণ কৰাৰ যোনখিনি সময় দিছে সেই সময়খিনিত ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব। যিটো ভিডিঅ'ৰ প্ৰথমতে মই আপোনালোকক কৈছিলোঁ, যাত্ৰা শুভ নে অশুভ। আৰু আপোনাৰ পত্নী তথা স্বামীৰ মাজত কোনো বিষয়ক লৈ আজি দিনটোত বহুত দিনৰ মূৰত অকণমান হয়তো খুঁত খাত লাগিব পাৰে বুলি কৈছে। আৰু এইটো কৈছে যে যদি বেলেগে কয় কিবা কথা আপোনালোকৰ, অৰ্থাৎ আপোনাৰ পত্নীৰ বিষয়ে যদি কয় বা আপোনাৰ স্বামীৰ বিষয়ে যদি কিবা কথা লগায় কোনোবা টুটুকীয়া মানুহে, তো সেই কথাটোত বিশ্বাস কৰিবলৈ হাক দিছে, কাৰণ সেইটো আপোনালোকৰ মাজত বেয়া সময়হে কঢ়িয়াব। সমাধান অনুসৰি পৰাপক্ষত কলপতীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক। আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, এক ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, সন্ধিয়া বা আবেলি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে কল্পতীয়া।
কন্যা রাশি, আজি দিনটোত আপুনি হয়তো কিছুমান কাম কাজৰ বাবে আপুনি আজি দিনটোত যোনখিনি কৰিব বা কিছুমান কথা বা তেনেকুৱা ধৰণৰ বিষয়ৰ বাবে আপোনাৰ ব্যথা হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে। অৰ্থাৎ মনটো হয়তো বেয়া লাগিবও পাৰে, গতিকে আপুনি ভালদৰে সেই বিষয়বিলাকত ধ্যান দিব, যোনখিনি বিষয় আপোনাৰ যাতে ঘৰৰ বিষয়ে হওক বা অন্য কোনো বিষয় হওক মনটো যাতে বেয়া নলগায়। আৰু আজি দিনটোত আপুনি কোনো কাম কৰিবলৈ এলাহ নকৰিব, আজি নকৰোঁ কাইলৈ কৰিম তেনেকুৱা ধৰণৰ মনোভাৱটো নাৰাখিব আজি দিনটোত, কাৰণ সেই মনোভাৱটোৱে আপোনাৰ কাম কাজৰ ক্ষেত্ৰত হয়তো বিপদ কঢ়িয়াই আনিব পাৰে। গতিকে তেনেকুৱা যাতে নহওক নিজকে তাৰ কাৰণে প্ৰস্তুত কৰি ৰাখিব আজি দিনটোত, যিয়ে নহওক কিয় কাম কাজখিনি কৰি যাব। আৰু আজি দিনটোত যদি কিবা এটা কৰিব বিচাৰে আপুনি, বা যদি আপোনাৰ আজি দিনটোৰ সময়বোৰ আপুনি কিবা এটা এনেকুৱা কাম কৰিব বিচাৰে যোনটো কামে আপোনাক কিবা এটা লাভ দিয়ক, তো সেই কামটো সৃজনশীল কাম যাতে হয়। সৃজনশীল মানে নিজকে এনেকুৱা কাম এটাত জড়িত কৰি ৰাখক যিটো পৰা আপুনি কিবা এটা শিকিব পায়, টকা উপাৰ্জন কৰাৰ উপৰিও কিবা যাতে সেই বস্তুটোৰ পৰা শিকিবলৈ পায় আপুনি, সেইটোৰ ক্ষেত্ৰত ধ্যান দিয়ক যাতে ভৱিষ্যতে সেই শিকাটোৱে কিবা কাম আপোনাক দিয়াব পাৰে। আৰু আজি দিনটোত আপুনি যদি কোনোবা মানুহৰ সৈতে কথা পাতে বা যদি ক'ৰবাত ইনে ফুৰিবলৈ যায় বা ক'ৰবাত ইনে গৈ থাকে, তেতিয়া হয়তো কিছুমান মানুহে যদি কথা বতৰা কৈ থাকে, কিছু সংখ্যক মানুহৰ কথা হয়তো আপোনাৰ এনেকুৱা লাগিব যেন সেইটো ভুল কথা কৈছে, তেনেকুৱা নহয়, এনেকুৱাহে হ'ব লাগে, তেনেকুৱা ধৰণৰ কিবা হয়তো আজি দিনটোত আপুনি অনুভৱ কৰিব পাৰে। আৰু আজি দিনটোত কৈছে যে আপোনালোকৰ প্ৰেমিক নাইবা প্ৰেমিকাৰ মাজত যদি কিবা ক্ষেত্ৰত বেয়া পোৱাপুৰি বা কাজিয়াৰ সৃষ্টি হৈ আছিলে, তো সেইবিলাক এৰি পেলাই ভালকৈ সময় কটাবলৈ চেষ্টা কৰিব কৈছে। সাফল্য তথা স্বীকৃতি আজি দিনটোত আপোনাৰ হ'ব বুলি কৈছে, কিন্তু সেইটোৰ কাৰণে কষ্ট কৰিব লাগিব আপুনি, যিটো বিষয়ত যিমানটো পৰ্যায়লৈকে আপুনি ভাল এটা আশা কৰে ফলাফল, তো সিমানটো পৰ্যায়লৈকে কষ্ট কৰিব লাগিব। সতৰ্কতা অৱলম্বন কৰি সিদ্ধান্তখিনি গ্ৰহণ কৰিবলৈ কৈছে। আপুনি আৰু আপোনাৰ পত্নীয়ে আজি এটা হয়তো আচৰিতধনক খবৰ খাতি পোৱাৰ সম্ভাৱনা দেখিবলৈ পাবও পাৰে, অৰ্থাৎ এনেকুৱা কিছু খবৰ যিটো হয়তো আপোনালোকে আশা কৰা নাছিলে, তো এনেকুৱা নহয় যে সেইটো বেয়া হ'ব পাৰে, তো ভালো হ'ব পাৰে, সেইটো বেয়া আৰু ভাল দুয়োটা 50-50% সম্ভাৱনা। সমাধান অনুসৰি কৈছে যে আজি দিনটোত পৰাপক্ষত বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক, পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক। সময়খিনি হৈছে পুৱা 5:54 পৰা 8:21 ভিতৰত, সন্ধিয়া 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে বগা। তুলা ৰাশি, আপোনাৰ ব্যক্তিগত কিছুমান কাম কাজ বা কিছুমান সমস্যা আজি দিনটোত দেখা দিব পাৰে, যোনখিনি আপোনাৰ হয়তো অকণমান মানসিকভাৱে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে। অৰ্থাৎ যদি কিছুমান সমস্যা আপোনাৰ শাৰীৰিকভাৱে থাকে আৰু আপুনি যদি সেই সমস্যাটো সমাধান কৰিব নোৱাৰে বা অসুবিধা পায়, তো আপোনাৰ হয়তো মনতো কিছুমান ক্ষেত্ৰত অশান্তি লাগিব পাৰে। আৰু এইটো কৈছে যে আপুনি শাৰীৰিকভাৱে যত্ন লওক, ব্যায়াম কৰক, বা এইটো কৈছে যে যোনটো বিষয়ত আপোনাৰ শাৰীৰিকভাৱে বেয়া হৈ আছে সেইটো বিষয়ত ধ্যান দিয়ক যাতে আপোনাৰ চাপখিনি কম কৰিব পাৰে। আপোনাৰ পৰিয়ালৰ কিছুমান সমস্যা হয়তো আজি দিনটো দেখা দিব পাৰে, আৰু তাৰ মাজত টকা পইচাৰ সমস্যাও দেখা দিব পাৰে বুলি কৈছে। ভিতৰি যোনখিনি আপুনি গম নাপায় পৰিয়ালৰ, অৰ্থাৎ আপোনাৰ ঘৰখনত হয়তো কিছুমান কথা এনেকুৱা থাকে যিটো আপুনি গম নাপাবও পাৰে, তেনেকুৱা কিছুমান বিষয়ত হয়তো আজি দিনটোত সমস্যা, টকা পইচাৰ সমস্যাও বাঢ়ি যাব পাৰে বুলি কৈছে। গতিকে ঘৰখনত কি হৈ আছে নাই হোৱা সেইটোৰ ক্ষেত্ৰত ধ্যান ৰখাটো আপোনাৰ ক্ষেত্ৰত খুবেই প্ৰয়োজনীয়। আৰু কৈছে যে যদি পৰিয়ালৰ লগত আপুনি জড়িত থাকে বা পৰিয়ালৰ লগত যদি সময় দিয়ে, তেন্তেহ'লে আপুনি পৰিয়ালৰ মাজত সমস্যাখিনিৰ মাজৰ পৰা মানুহক উলিয়াই আনি পেলাই আনন্দদায়ক সময় পাৰ কৰিব পাৰে হাঁহি ফূৰ্তিৰ মাজেৰে। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপুনি আপোনাৰ আৱেগক আগস্থান নিদিব, কাৰণ যদি আপোনাৰ আৱেগ বা স্বাভিমানক যদি আজি দিনটোত বেছি আগ দিয়ে, হয়তো কিছুমান ক্ষেত্ৰত আপোনালোকৰ প্ৰেমৰ ফালৰ পৰা সমস্যা অনুভৱ কৰিব পাৰে। আজি নিজে কৰা কামৰ সফলতা বেলেগক নিদিব, যি কৰিছে তাৰ নিজস্বভাৱে আপুনি তাৰ যিটো আছে ক্ৰেডিট সেইটো নিজে লওক। বাণিজ্যিকভাৱে আজি দিনটোত সফলতা আনি দিব বুলি কৈছে যোনসকল জড়িত, কষ্ট কৰক আজি দিনটোত।
আপোনাৰ বেয়া সময়ত আজি আপোনাৰ পত্নীয়ে সহায়ৰ হাত আগবঢ়াব বা আপোনাৰ স্বামীয়ে আপোনাৰ যি সমস্যা হৈছে সেই সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত ধ্যান দিব। সমাধান অনুসৰি পৰাপক্ষত হালধীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক আৰু পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে হালধীয়া। বৃশ্চিক ৰাশি, আপোনাৰ ডাঙৰ সমস্যাটো হ'ল, অৰ্থাৎ হ'ল নহয় যে আপোনাৰ যোনটো ডাঙৰ সমস্যা আছে বা যিটো আপুনি ভাবে যে হয় এইটো হোৱাৰ কাৰণে মই এইটো কাম কৰিব পৰা নাই, সেইটো কৰিব পৰা নাই, তো সেই যোনটো কাৰণ আছে সেই কাৰণটোক আপোনাক সমাধান কৰিবলৈ কৈছে। নোৱাৰিলেও চেষ্টা কৰিবলৈ কৈছে। টকা পইচা ফালৰ পৰা যদি চাবলৈ যায় আজিৰ দিনটোত কিছু ভাল ফল পোৱাৰ সম্ভাৱনা আছে পঞ্জিকাৰ মতে, গতিকে আপুনি টকা পইচা উপাৰ্জনৰ যোনটো দিশ আছে সেইটোত কষ্ট কৰক। ঘৰত আপোনাৰ আজিৰ দিনটোত উৎসৱৰ বাতাৱৰণ যদি হৈ আছে, অৰ্থাৎ কাৰোবাৰ ঘৰত যদি বিয়া বাৰু তেনেকুৱা ধৰণৰ আয়োজন চলি আছে বা কিবা শুভ কাম কাজৰ বাবে ঘৰত ঢেৰ মানুহ হৈছে আৰু কিবা আয়োজন চলি আছে, তো সেই যিটো হুলস্থুলীয়া এটা পৰিৱেশ সেই পৰিৱেশটো হয়তো আপোনাৰ আজিৰ দিনটোত অকণমান বিৰক্তি বা উত্তেজনাৰ কাৰণ হ'ব পাৰে। অৰ্থাৎ সকলোৰে বাবে নহয়, কিছু কিছু সংখ্যক লোকৰ বাবে যোনসকলৰ ঘৰত তেনেকুৱা এটা পৰিৱেশ হৈ আছে। আৰু আজিৰ দিনটোত কিছুমান কাম কাজৰ ক্ষেত্ৰত নিজকে কেৱল মাত্ৰ এজন দৰ্শক হিচাপেহে অংশগ্ৰহণ কৰিবলৈ কৈছে, অৰ্থাৎ কিবা এটা কাম কৰিবলৈ গৈছে সকলোবোৰ কাম কাজত লাগি আছে আৰু আপুনি সেই কামটো নাজানে, তেনেক্ষেত্ৰত আপুনি কেৱল মাত্ৰ উপভোগ কৰক যে কেনেকৈ কৰিছে কি কৰিছে সেইখিনি ক্ষেত্ৰত। আৰু ক'বলৈ গ'লে আজিৰ দিনটোত কোনো ক্ষেত্ৰতেই মিছা কথা নক'ব, য'তেই মিছা ক'ব ত'তেই হয়তো আপুনি ধৰা পৰিব পাৰে। আজি আপোনাৰ চাৰিওফালৰ মানুহখিনিয়ে এক ভাল প্ৰভাৱ বিস্তাৰ কৰিব আপোনাৰ ক্ষেত্ৰত, হাঁহি ফূৰ্তিৰ মাজেৰে বা এক আনন্দদায়ক সময় পাৰ কৰিব পাৰিব। আজি কোনো জৰুৰী কামত যদি আপোনাৰ যাব, অৰ্থাৎ যাব লাগে বা যাবলগীয়া আছে, তেন্তেহ'লে সকলো বস্তু যোনখিনি বস্তু আপোনাৰ প্ৰয়োজনীয় সেইখিনি ধ্যান দি চাবলৈ কৈছে, হয়তো কিবা থাকি যোৱাৰ সম্ভাৱনা আছে। পাৰিবাৰিকভাৱে আজিৰ দিনটোত আপোনাৰ ভাল সময় পাৰ হ'ব। সমাধান অনুসৰি পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক, পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে ৰঙা। ধনুৰাশি, আজিৰ দিনটোত আপোনাৰ নিজস্ব কিছুমান আশা প্ৰত্যাশা যদি পূৰ কৰিব বিচাৰে তেন্তেহ'লে আপুনি নিশ্চয়কৈ নিজৰ মনৰ ভাল লগা কামখিনি পূৰ কৰিবলৈ চেষ্টা কৰক, কিন্তু আপুনি নিজৰ ফাইদাৰ কাৰণে বা নিজৰ ভালৰ কাৰণে বেলেগক ব্যৱহাৰ নকৰিব সেই কামটো কৰিবৰ ক্ষেত্ৰত, কাৰণ সেইটো খুবেই বেছি বেয়া। কিছু সংখ্যক লোকে হয়তো তেনেকুৱা কৰে বা আপোনালোকে দেখিছে, কিন্তু নিজে সেইটোৰ ক্ষেত্ৰত আগস্থান নল'ব, সেইবিলাক একেবাৰে বেয়া কথা। আৰু আজিৰ দিনটোত আপুনি কিছুমান যদি কাম এনেকুৱা কৰে, অৰ্থাৎ মনৰ আনন্দৰ বাবে যোনখিনি আপুনি কৰিব বিচাৰে, ইমানো বেছিকৈ নকৰিব সেই আনন্দ, যাতে আপোনাৰ আৰ্থিকভাৱে বোজা বঢ়াই তোলে, অৰ্থাৎ খৰচ খুব বেছি কম বা নিজৰ যিমানখিনি পৰ্যায়ত পাৰে সিমানখিনি পৰ্যায়লৈকেহে কৰিবলৈ কৈছে। দেখাক দেখি কৰিবলৈ গ'লে হয়তো লোকচানত পৰিব পাৰে। কিছুমান আপোনাৰ ব্যক্তিগত তথ্য বা কথা, কিছুমান ছিক্ৰেট আপোনাৰ নিজস্ব ৰহস্য, সেইখিনি বেলেগৰ আগত নক'ব আজিৰ দিনটোত। আৰু কাৰোবাক যদি তেওঁৰ প্ৰেম সফল হোৱাত বা তেওঁৰ প্ৰেমৰ ক্ষেত্ৰত সহায় কৰিব লাগে, আপুনি নিশ্চয়কৈ সঁচা প্ৰেমৰ ক্ষেত্ৰত কৰিব পাৰে আজিৰ দিনটোত। আৰু কৰ্মক্ষেত্ৰতো মনোবল সবল হ'ব। আপুনি যদি ভৱিষ্যতৰ কাৰণে কিবা পৰিকল্পনা কৰিব বিচাৰে আজিৰ দিনটোত চেষ্টা কৰিব পাৰে, ভাল দিন। আৰু যোনসকল বিবাহিত তেওঁলোকৰ বাবে আজিৰ দিনটোত কিছু বিষয়ত জীৱনৰ কিছু অভিজ্ঞতা লাভ কৰিব পাৰে। সমাধান অনুসৰি পৰাপক্ষত সেউজীয়া ৰঙৰ বস্ত্ৰ পৰিধান কৰক, পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে সেউজীয়া। মকৰ ৰাশি, মকৰ ৰাশিৰ ক্ষেত্ৰত কৈছে যে আপোনাৰ আজিৰ দিনটোত কাম কাজৰ ক্ষেত্ৰত বা আপোনাৰ মনৰ ক্ষেত্ৰত পৰিৱৰ্তন অনাৰ বাবে
আপুনি এনেকুৱা কিছুমান কাম কাজৰ সৈতে জড়িত হওক যোনখিনি বহুত বেছি মানুহ জড়িত হৈ থাকে, যেনেকৈ সামাজিকভাৱে কিবা এটা কাম কৰক য'ত বহুত মানুহ আপুনি লগ পাব, তাৰ ভিতৰত কিছুমান মানুহে আপোনাৰ মনটো হয়তো খুবেই বেছি ভাল লগাই তুলিব পাৰে। গতিকে তেনেকুৱা কামত জড়িত হওক আজি দিনটোত। আৰু আপোনাক যদি কিবা টকা পইচাৰ প্ৰয়োজন হয় কিবা এটা কাম কৰিবৰ বাবে, আজি দিনটোত আপুনি সেই ক'ৰবাৰ পৰা ধাৰ ঋণ কৰি হ'লেও কৰিবলৈ সক্ষম হ'ব বুলি কৈছে। দিনৰ শেষৰ ভাগত কোনো পুৰণা বন্ধু লগ পোৱাৰ সম্ভাৱনা আছে যাৰ দ্বাৰা আপোনাৰ মন আজি দিনটোত ভাল লগাই তুলিব। আৰু সেই বন্ধুজন লগ পোৱাৰ জৰিয়তে বা সেই মানুহজনক লগ পোৱাৰ জৰিয়তে কিছুমান পুৰণা কথা মনলৈ আহিব পাৰে, যিখিনি কথাই আপোনাক হয়তো মনটো ভিতৰি ভাল লগাই তুলিব। কৰ্মক্ষেত্ৰত ক'বলৈ গ'লে আপুনি বেলেগক যদি সহায় বিচাৰে নিশ্চয়কৈ আপোনাক সহায় নকৰোঁ বুলি নকয়। আজি দিনটোত আপুনি সহায় সহযোগিতা আজি দিনটোত বহুত বেছি লাভ কৰিব যিমানখিনি আপুনি বিচাৰে। কাৰোবাৰ কাৰণে আজি দিনটোত ভ্ৰমণ যদি কৰে ক্লান্তিকৰ হ'ব, কিন্তু ক্লান্তিকৰ লগতে চাপপূৰ্ণ প্ৰমাণিত হ'ব। গতিকে আজি দিনটোত ভ্ৰমণৰ ক্ষেত্ৰত ভালদৰে ধ্যান দিয়াটো প্ৰয়োজন। পৰাপক্ষত শুভ সময়খিনি ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব। শাৰীৰিক ফালৰ শাৰীৰিক অন্তৰংগতাৰ জৰিয়তে আপোনালোক স্বামী স্ত্ৰীৰ মাজৰ সম্পৰ্কৰ ক্ষেত্ৰত আজি দিনটোৰ এক ভাল সময় দেখিবলৈ পাব। সমাধান অনুসৰি পৰাপক্ষত গেৰুৱা ৰঙৰ বস্ত্ৰ পৰিধান কৰক। পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনটোৰ কৰ্মখিনি কৰক। সময়বোৰ হৈছে পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি বা সন্ধিয়া 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে গেৰুৱা কুম্ভ ৰাশি। আপোনাক কৈছে যে আপুনি যদি কিবা এটা কাম কৰি আছে আৰু কামটো বাৰে বাৰে বিফল হৈছে তথাপিতো কামটো এৰি দিবলৈ হাক দিছে, আপুনি সিমানটো আগ্ৰহেৰে কাম কৰক যিমানটো আগ্ৰহ প্ৰথম আৰম্ভ কৰোঁতে কৰিছিলে, কাৰণ তেতিয়াহে আপুনি সক্ষম হ'ব। আৰু টকা পইচা উপাৰ্জনৰ ক্ষেত্ৰত আজি দিনটো ভাল, আপুনি চেষ্টা কৰক যিটো বিষয়ত আপুনি উপাৰ্জন কৰি আছে নিশ্চয়কৈ ভাল উপাৰ্জন কৰিব পাৰিব। আপোনাৰ সহায়ৰ প্ৰয়োজন হোৱাৰ বন্ধুৰ সৈতে মিলা মিছা কৰক, আজি সহায় সহযোগিতা কৰক তেওঁক, যাতে তেওঁ বিপদৰ সময়ত আপুনি তেওঁৰ ওচৰত শুভাকাংক্ষী হৈ থিয় দিব পাৰে। আপোনাৰ প্ৰণয়ীৰ প্ৰতি আজি দিনটোত কিছুমান উদ্বেগহীন মনোভাৱ আহিব পাৰে বা মনোযোগ দিব পাৰে যোনখিনি আপোনাক খুবেই বেছি উত্তেজনাৰ সৃষ্টি কৰিব পাৰে। আপুনি কৰ্মক্ষেত্ৰত অভিনন্দন লাভ কৰিব পাৰে বুলি কৈছে। আৰু মনৰ কথা কোৱাৰ ক্ষেত্ৰত আজি কোনো ধৰণৰ ভয় নাখাব। আজি আপোনাৰ স্ত্ৰীৰ বা পত্নীৰ খুব আত্মকেন্দ্ৰিক কিছুমান কাম কাজ দেখিবলৈ পাব পাৰে, কেৱল নিজক লৈহে যেন তেওঁ ব্যস্ত, আৰু সেইখিনি হয়তো আপোনাৰ মনত অকণমান খঙো দেখাব পাৰে। সমাধান অনুসৰি পৰাপক্ষত বগা ৰঙৰ বস্ত্ৰ পৰিধান কৰক। পঞ্জিকাৰ মতে দিয়া শুভ সময় অনুসৰি দিনৰ কৰ্মখিনি কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:20 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে বগা। মীন ৰাশি। মীন ৰাশিৰ ক্ষেত্ৰত কৈছে যে অত্যন্ত প্ৰভাৱশালী ব্যক্তিৰ সৈতে আপোনাৰ আজি দিনটোৰ কথা বতৰা হ'ব পাৰে, বা অত্যন্ত প্ৰভাৱশালী মানে এনেকুৱা কিছুমান মানুহ কৈছে যোনখিনিক আপুনি প্ৰভাৱশালী বুলি ভাবে বা আপোনাৰ দৃষ্টিত তেওঁলোক বহুত বেছি ভাল, তেওঁলোকৰ সৈতে কথা বতৰা পতাৰ জৰিয়তে বহুতো কথা শিকিবলৈ পাব যিটোৱে আপোনাক কাম কাজ কৰাৰ ক্ষেত্ৰত এক সাহস বৃদ্ধি কৰাব। বিনিয়োগৰ আঁচনিবিলাক মনোগ্ৰাহী হৈ তুলিব পাৰে আপোনাৰ ক্ষেত্ৰত, কিন্তু বিনিয়োগ কৰাৰ আগত ভালকৈ ভাবি চিন্তি বিনিয়োগ কৰিবলৈ কৈছে যাতে কোনো ধৰণৰ খেলি মেলি ভৱিষ্যতে দেখিবলগীয়া নহয়। ইতিবাচক চিন্তা আৰু কথাৰ মাজেৰেহে আপোনাৰ পৰিবাৰৰ সৈতে কাম কৰিবলৈ কৈছে আজি দিনটোত। আপোনাৰ পত্নী বা স্বামীক আজি দিনটোত ভাল ভাল কথা ক'বলৈ কৈছে, বেয়া খঙত কথা নক'ব আজি দিনটোত, হয়তো খেলি মেলি সৃষ্টি হ'ব। প্ৰেমৰ ক্ষেত্ৰত ক'বলৈ গ'লে সাৱধান চলিবলৈ কৈছে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা। যোগ্য কৰ্মচাৰীয়ে আজি দিনটোত ভাল ফল পোৱাৰ যোগ আছে, আৰু যদি আপুনি আজি অলাগতিয়াল সিদ্ধান্ত লয় তেন্তেহ'লে সেই অলাগতিয়াল যোনটো সিদ্ধান্ত আছে সেইটোৱে আপোনাক ভৱিষ্যতে বহুত বেছি এক বেয়া প্ৰতিফলন দিব পাৰে। গতিকে সিদ্ধান্ত খুব ভালদৰে ল'ব। আপোনাৰ বাজে কথাৰ ফলত আপোনাৰ পত্নী বা স্বামী বিৰক্তি হোৱাৰ সম্ভাৱনা আছে, গতিকে আজি দিনটোত কথা বতৰাখিনি খুব ভালদৰে ধ্যান দিব, অদৰকাৰী কথা বতৰা নাপাতিব। সমাধান অনুসৰি দিনটো পৰাপক্ষত ৰঙা ৰঙৰ বস্ত্ৰ পৰিধান কৰক। পঞ্জিকাৰ মতে দিয়া
শুভ সময় অনুসৰি দিনটো কৰ্মখিনি কৰক, ভাল প্ৰতিফলন দেখিবলৈ পাব। পুৱা 5:54 পৰা 8:21 ভিতৰত, বিয়লি 4:40 পৰা ৰাতি 7:21 ভিতৰৰ সময়খিনি শুভ সময়। শুভ সংখ্যা 6, শুভ ৰং হৈছে ৰঙা।